হেল্ল' কোন? কোন বুলি ক'লা যে? মই চিনি নাপাওঁ। চোৱা, তুমি ড্ৰামা নকৰিবা। ড্ৰামা মই কৰি আহিছিলোঁ নে তুমি? চোৱা শুন, প্লিজ মোক ক্ষমা কৰি দিয়া। এজনী অবৈধ ছোৱালীৰ লগত কৰি মই তোমাক পাহৰি পেলাইছিলোঁ। তোমাক বহুত দুখ দিছোঁ ন। চৰি ধুনু। শুনা, মই তোমাৰ প্ৰেমত পৰি অন্ধ হৈ গৈছিলোঁ। তোমাৰ দৰে এজনক ভাল পাই মোৰ কি ভুল আছিলে? তুমি যি কৈছিলা মই সেইটোৱেই শুনিছিলোঁ। কিন্তু কিবা এটা হ'লেই ব্ৰেকআপ, কিবা এটা কৰিলেই ব্ৰেকআপ, আৰু মোৰ একো ভুল নোহোৱাকৈ তুমি মোক ব্ৰেকআপ দি গুচি গৈছিলাগৈ। চৰি শুন, মই ভুল কৰিছিলোঁ। তোমাৰ দৰে এজনী ছোৱালীক পায়ো হেৰুৱালোঁ। মোক ক্ষমা কৰি দিব নোৱাৰিবা চাগে। কিন্তু শুন, মই প্ৰমিছ কৰিছোঁ, মই তোমাক আকৌ ভাল পাবলৈ সকলোবোৰ এৰিম। শুনা, আৰু তোমাৰ ভুলবোৰ বুজি আকৌ চেষ্টা কৰি আছা, ভাল কথা। কিন্তু সকলো বস্তু বাৰে বাৰে ঠেকা খালে এদিন নোহোৱা হৈ যায়। মানে তুমি কি ক'ব বিচাৰিছা? প্লিজ শুন, ভালকৈ কোৱা প্লিজ। এতিয়া বহুত দেৰি হৈ গ'ল বাৰু। কি মানে? কি দেৰি হৈ গ'ল কোৱা, প্লিজ কোৱা। তুমি এৰি থৈ যোৱা আজি এবছৰেই হৈ গ'ল। ঘৰৰ মানুহে তোমাক পচন্দ কৰা নাছিল। মই ঘৰৰ সকলো কথা ইগন'ৰ কৰি ভাল পাই আছিলোঁ। তুমি কোৱা মতে সকলো কৰি আছিলোঁ, আৰু শেষত সকলো বাদ দিয়া। শুন, মই সকলো ঠিক কৰি ল'ম। মই শপত খাই ক'লোঁ, তোমাক কেতিয়াও দুখ নিদিওঁ। প্লিজ, মই নিজতকৈ সুখত ৰাখিম তোমাক। নাই, বহুত দেৰি হৈ গ'ল। সময় ৰৈ নাথাকেও। মই বাৰু অপেক্ষা কৰি আছোঁ তোমাৰ বাবে। কিন্তু কি কৰিম, ইমান দিনে তোমাৰ কথা শুনি মা দেউতাৰ মনত কষ্ট দি আহিছিলোঁ। এতিয়া নোৱাৰোঁ আৰু। শুনা, আৰু মায়ে মোৰ বাবে ল'ৰা চাইছে। অহা মাহত মোৰ বিয়া। ধেমালি নকৰিবা প্লিজ। উপায় নাই ময়ো একো কৰিব নোৱাৰোঁ, কাৰণ তোমাক ভাল পাই মা দেউতাৰ মনত কষ্ট দিছিলোঁ। এতিয়া মা দেউতাৰ কথা শুনিব লাগিব। এতিয়া আৰু দিব নোৱাৰোঁ। চৰি, বাই। পাৰিলে বিয়াত আহিবা। মই নোৱাৰিম বিয়াৰ সাজত তোমাক চাবলৈ। সুখত থাকিবা শুন, সুখত থাকিবা। সকলো শেষ হৈ গ'ল। বাই।